গুড মৰ্ণিং এভৰিৱান, ৰবি ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ গাটো ইমান ভাল নহয়, সেয়েহে মই ৰাতিপুৱা চুৱেটাৰ পিন্ধি আছোঁ। আপোনালোকে পিন্ধিবলগীয়া হৈছে নে নাই মই নাজানো, কিন্তু মই পিন্ধিছোঁ কাৰণ মোৰ গা একেবাৰে বেয়া। ফালে এয়া মিস্ত্ৰীয়ে অলপ অলপ কাম কৰি আছে, কামত লাগি আছে অলপ অলপ, আজি আহিব। ইফালে এইটো হ'ল আমাৰ নামঘৰ, ইফালে এইটো এয়া কাম কৰি আছে মিস্ত্ৰীয়ে, আজি আহিব। এতিয়া বাজিছে 6টা আৰু মই ভাবিলোঁ মই এতিয়াই আজিৰ ভ্লগটো আৰম্ভ কৰি দিওঁ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই কামকেইটা পটাপট কৰি লওঁ। আমাৰ পেহা ঢুকাইছে আৰু পেহাৰ আজি কাম, তালৈও যাব লাগিব। তাত গৈ পেলাই অলপ লাগি মেলি দিবগৈ লাগিব। উঠাই নাই, পুৰা শুই আছে। অ শুন, উঠা জল্দা জল্দি, জল্দা জল্দি উঠা, উঠা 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 উঠা। এফালে মাৰিছোঁ আটা, ৰুটি বনাম। মই খাই লওঁ একাপ গাখীৰৰ চাহ। যিহেতুকে একাপ গাখীৰৰ চাহ নাখালে মোৰ দিনত মই কাম কৰিব নোৱাৰিম, মাথা বিষ হ'ব। কিন্তু চৰ্দি কাহৰ কাৰণে গাখীৰৰ চাহ একেবাৰেই বেয়া, বিশেষকৈ গাখীৰটো। মিস্ত্ৰীৰ কাৰণে ভাত বনাই দি থৈ যাব লাগিব, সেয়েহে মই বনাইছোঁ এয়া কুলদিলি ভাজি, আৰু এইফালে বনাইছোঁ এয়া দালি। এইফালে বনাইছোঁ এয়া ভাত। এতিয়া ৰাতিপুৱা যাওঁতে ৰুটি দি থৈ যাম, আৰু দুপৰীয়াৰ কাৰণে ভাতৰ যোগাৰ হৈ গ'ল। আমি এতিয়া ওলাইছোঁ বিপি তিনিআলিলৈ যাম, পেহীহঁতৰ ঘৰলৈ। আজি আমাৰ পেহা ঢুকোৱা আজি 11 দিন হ'ল, আজি কাজ আছে, গতিকে অলপ লাগি দিমগৈ, সেয়েহে অকণ সোনকালে ওলালোঁ। আৰু ইমানো ভিডিঅ' কৰিব নোৱাৰিম, বেয়া লাগিব যিহেতুকে মৰা মানুহৰ ঘৰ। তথাপিতো যিকণ পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। এইফালে গোটেই মাহ প্ৰসাদ ধোৱা পখলা কৰি আছে। একচুৱেলি মাহ প্ৰসাদ নহয়, মাহ প্ৰসাদখিনি বেলেগত ধুইছে, ইয়াত কল ফল মূল এইখিনিহে কটা হৈছে। আৰু এতিয়া এইফালে মাইকী মানুহে কাটি আছে। Oh,
পিছত কিনা আমি বহি থাকিম খেলা থাকিম। অ আপুনি লাডু বনাই আছে যে মই কেনে দেখাই দিছো মিঠৈ বনোৱা কিনি আউৰি যাবনা প্ৰসাদ আৰু চিৰা দৈ খালো আৰু নেক্সট দিনাখন হ'ব ভোজ। যিহেতুকে ভোজ সেয়েহে এনেকৈ নাম অলপ কৰিছে, তাৰপিছতে ভাতৰ ব্যৱস্থা হ'ব। মই সকলোখিনি দেখুৱাব পৰা নাই কাৰণ অলপ ভিতৰত লাগি থাকিবলগীয়া হৈছে আৰু মানুহৰ দুপৰীয়া সময়তে ভিৰটো বহুত বেছি হয়, গতিকে মানুহখিনিও বহুৱাবলগীয়া হৈছে। এতিয়া প্ৰসাদ বিলাইছে আৰু প্ৰসাদ খোৱাৰ পাছতে ইয়াতে এনেকৈ তলতে বহি পেলাই প্ৰথমতে ভাত খাব আৰু গৃহস্থয়ো প্ৰথমতে বহিয়েই খাব লাগিব। এইফালে আমাৰ বৰ দেউতাকে মিঠাই যোগাৰ কৰি আছে, দৈ আৰু ৰসগোল্লা। মই পিছত খাম। পাত লাগে